সমাগত স্বাধীনতা দিবস আৰু এই স্বাধীনতা দিবসৰ প্ৰাকখনত চৰকাৰে ঘোষণা কৰিছিল হৰ ঘৰ পতাকা ৰাজ্যবাসীলৈ অনুৰোধ কৰিছিল যে প্ৰত্যেকটো ঘৰত পতাকা উত্তোলন কৰিবলৈ প্ৰত্যেকটো চৰকাৰী কাৰ্যালয়ত প্ৰত্যেকটো চৰকাৰী বিষয়াৰ ঘৰত পতাকা উত্তোলন কৰিবলৈ আহ্বান কৰিছিল ৰাজ্য চৰকাৰে আৰু মই বৰ্তমান উপস্থিত আছোঁ লংকা বজাৰত আৰু লংকা বজাৰৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ মোৰ সহযোগী কেমেৰা পাৰ্চনক অনুৰোধ কৰিম ইতিমধ্যে বজাৰৰ প্ৰত্যেকখন বিপণীত ভৰি পৰিছে জাতীয় পতাকাৰে আৰু জাতীয় পতাকাৰ ইয়াত ক্ৰয় কৰিবলৈ ভিৰ কৰা পৰিলক্ষিত হৈছে ৰাজ্যবাসীয়ে আৰু ইতিমধ্যে যি পতাকা আছে সেই পতাকা ইতিমধ্যে সেই দোকানত সজাই ৰখা পৰিলক্ষিত হৈছে আৰু প্ৰত্যেকখন দোকানত এনেদৰে জাতীয় পতাকা ক্ৰয় কৰিবলৈ ভিৰ কৰা পৰিলক্ষিত হৈছে মই পোনে পোনে বিপণীৰ যি স্বত্বাধিকাৰী আছে সেই স্বত্বাধিকাৰী কাষলৈ যাবলৈ চেষ্টা কৰিম দাদা কি ক'ব এবাৰ যিহেতু চৰকাৰে অনুৰোধ কৰিছে ৰাজ্যবাসীলৈ যে ঘৰে ঘৰে পতাকা উত্তোলন কৰিব লাগে আৰু সেই অনুপাতে মই বজাৰত দেখা পোৱা গৈছে যে পতাকা ভিৰ ক্ৰয় কৰিবলৈ ভিৰ কৰিছে ৰাজ্যবাসীয়ে কেনেকুৱা বিক্ৰী বাৰ্তা আৰু কেনেকুৱা ধৰণৰ আপোনাৰ অনুভৱ চবৰে আগতে কথা হ'ল ভাৰত মাতা কি জয় তাৰপিছত এবাৰ ভালেই বিক্ৰী হৈ আছে প্ৰধানমন্ত্ৰী যেতিয়া নিজে কৈছে যে ঘৰ ঘৰ পতাকা হ'ব লাগে নিশ্চয় চবে লগাব প্ৰধানমন্ত্ৰীৰ কথা চবে মানি আছে সেইটো ভাল লাগিছে কিন্তু বেচা কিনাটো ভাল হৈছে ঘৰত ধৰণৰ মানে বস্তু আছে আপুনি ল'ব পাৰে তেওঁলোকে এটা কথা উল্লেখ কৰিবলৈ বিচাৰিম যে যি পতাকা আছে এইখন যিখন পতাকা এই পতাকাখনৰ দাম কিমান এইটো আপোনাৰ ডাঙৰ চাইজটো আপোনাৰ 150 আছে 200 আছে আপোনাৰ 5 টকাৰ পৰা ষ্টাৰ্ট আছে আমাৰ ইয়াতে 200 টকা 250 টকা লাগে 5 টকাৰ পৰা 200 টকা লাগে অঁ হয় আৰু যিখিনি ধৰক ইয়াত বেজ আছে আপোনাৰ 5 টকা আছে 2 টকা আছে 10 টকা আছে ভেৰাইটিজ ধৰণৰ আছে সেইটোৱে ৰাইজৰ সঁহাৰি কেনেকুৱা পাইছে পতাকা কেনেকুৱা নহয় ৰাইজে কিনি আছে চবে সহায়ো কৰি আছে কোনোবাই মানে কোনোবাই পইচা নাই যদি তথাপিও মিলি আছোঁ চব ঘৰত লগাব লাগিব সেইটোৱে আমাৰ সিদ্ধান্ত কি নাম আপোনাৰ আমাৰ নামটো আছে প্ৰণৱ পাল এইটো দেলহি লংকা দেলহি বাজাৰ হয় নিশ্চয়কৈ এটা কথা উল্লেখ কৰিব লাগিব মই মোৰ সহযোগী কেমেৰা পাৰ্চনক তলৰ ফালে যদি সম্ভৱ হয় দেখুৱাবলৈ অনুৰোধ কৰিম ইয়াত পতাকা আৰু পতাকাৰ লগতে যিসমূহ বেজ আছে গাত লগোৱা সেই বেজ আৰু বিভিন্ন ধৰণৰ সামগ্ৰী জাতীয় পতাকাৰ লগত সংগতি ৰাখি বিভিন্ন ধৰণৰ সামগ্ৰী প্ৰস্তুত কৰি তৈয়াৰ কৰা হৈছে আৰু বিপণীসমূহত এনেদৰে ক্ৰয় কৰিবলৈ ভিৰ কৰা পৰিলক্ষিত হৈছে লংকা বজাৰৰ যি সামগ্ৰিক পৰিৱেশ পতাকাই ভিৰ পতাকা প্ৰত্যেকখন বিপণীত মই মোৰ যদি দেখুৱাবলৈ সম্ভৱ হয় সহযোগী কেমেৰা পাৰ্চনে দেখুৱাব প্ৰত্যেকখন বিপণীত এনেদৰে জাতীয় পতাকাই ওলমাই ৰখা পৰিলক্ষিত হৈছে আৰু জাতীয় পতাকা ক্ৰয় কৰিছে ৰাইজে আৰু যদি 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 সম্ভৱ হয় আৰু কেইখনমান দোকান আছে আমি সেই দোকানসমূহলৈও যাবলৈ চেষ্টা কৰিম ইতিমধ্যে ইয়াত যি জাতীয় পতাকা আছে প্ৰত্যেকখন বিপণীত লংকা বজাৰৰ প্ৰত্যেকখন বিপণীত এনেদৰে জাতীয় পতাকা ক্ৰয় কৰি আছে ৰাইজে ইয়াত কেইজনমান স্থানীয় লোক আছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা ইয়াত যি আছে জাতীয় পতাকা এই জাতীয় পতাকা এনেদৰে বিক্ৰী কৰি থকাৰ পৰিলক্ষিত হৈছে সহযোগী কেমেৰা পাৰ্চনে দেখিব এয়া পতাকা সুসম্ভৱ 20 টকাকৈ যদি আপোনাৰ হাতত যদি সম্ভৱ হয় এয়া বাইকত লগোৱা পতাকা অকল ঘৰতে নহয় বাইকতো লগোৱা পতাকা বজাৰত উপলব্ধ হৈ পৰিছে আৰু এনেদৰে প্ৰত্যেকখন বজাৰৰ প্ৰত্যেকখন বিপণীত অসম বুলিয়ে নহয় ভাৰতবৰ্ষৰ প্ৰত্যেকখন বিপণীত এনেদৰে জাতীয় পতাকাই ভিৰ কৰা পৰিলক্ষিত হৈছে যিহেতু ৰাজ্য চৰকাৰে অনুৰোধ কৰিছিল আহ্বান জনাইছিল যে জাতীয় পতাকা হৰ ঘৰ প্ৰত্যেকটো ঘৰত জাতীয় পতাকা এবাৰ উত্তোলন কৰিব লাগে